नमस्कार स्टुडिओ मैं परिमिता और यह मुहूर्त लिश एक गुरुत्वपूर्ण खबर आपनर जो रेशन कार्डर क्या समस्या तेरे किंतार कारण ना क्यों एटारेपर आपुन फोन कर दी पार अभोग जार बे मुक्ति दूटा बनमूलिया हेल्पलैन नम्बर आम जो मुहूर्त गुरुत्वपूर्ण खबर रेशन कार्डर समस्या हमें फोन कर दी पार अभोग और मुक्ति दूटा बनमूलिया हेल्पलैन नम्बर 1800345 3611 आन नम्बर बी एस एन एल ग्राहक आन नम्बर मुक्ति 1967 और आपुनी अभियोग दी पार ये नम्बर कटा तारोपरी आपुनी डाक जुगे आपनर की समस्या समस्या लिखित आकार प्रेरण कर ठिकना फूड सिविल सप्लाइज एंड कंज्यूमर एफआईआर डिपार्टमेंट ब्लॉक फर्स्ट फ्लोर आसाम सेक्रेटरियट गुवाहाटी 781006 आसाम आम जाना रेशन कार्ड आपनर अति प्रयोजन सामग्री विभिन्न काम विभिन्न समय रेशन कार्ड खने एक गुरुत्वपूर्ण तथ्य हिसाब से सहयोग करे आपनक और जदे आपुनी रेशन कार्ड खनक क्या समस्या पड़े आपनर रेशन कार्डर की समस्या समस्या बहुत थके रेशन कार्डक लिया रेशन कार्ड भूलक प्रिंट हम पे भूल डाटा तक থাকিব পাৰে বা ভুল ধাতা ছপা হ'ব পাৰে ভুলকৈ কেতিয়াবা যান্ত্ৰিক বিজুতি ঘটাৰ বাবে কিছু ভুল তথ্য তাত সংযুক্ত হ'ব পাৰে ক্ৰমিক সংখ্যাকে আদি কৰি বিভিন্ন ধৰণৰ ভুল হ'ব পাৰে সংখ্যা ভুল হ'ব পাৰে আপোনাৰ ঠাই নাম ভুল হ'ব পাৰে জিলাৰ নাম ভুল হ'ব পাৰে তাত যিসমূহ সন্নিবিষ্ট ডাটা থাকে এই ডাটাসমূহ ভুল হ'ব পাৰে গতিকে বা তাৰোপৰি আপুনি ৰেচন কাৰ্ডক লৈ আন বহু সমস্যাটো ভুগিব পাৰে যদিহে আপুনি ৰেশন কাৰ্ডৰ যি কোনো সমস্যাত ভুগিছে তেন্তে এতিয়াৰে পৰা কোনো কাৰণ নাই বা কোনো চিন্তা কৰাৰ কাৰণ নাই কিয়নো আপুনি ৰেশন কাৰ্ডৰ বিষয়ে সকলো তথ্য সকলো জনাৰ অধিকাৰ আপোনাৰ আছে হেহে এই আপোনালোকৰ জ্ঞাতাৰ্থে এই ভাল খবৰটো লৈ আহিছো ৰেশন কাৰ্ডৰ সমস্যা হলে এতিয়াৰে পৰা আপুনি ফোন যোগে সকলো তথ্য সকলো কথা আপুনি বিনামূলীয়া কৈ আপুনি ফোন যোগে জনাব পাৰিব যাৰ বাবে দুটা কৈ হেল্পলাইন নম্বৰ অসম চৰকাৰৰ পৰা ফালৰ পৰা মুকলি কৰা হৈছে সেই নম্বৰ কেইটা হৈছে 1800345 3611 আনটো নম্বৰ হৈছে 1967 এই তলত দিয়া নম্বৰটো 1967 এই নম্বৰটো কেৱল বি এছ এন এল গ্ৰাহকৰ বাবে পুনৰ নম্বৰকেইটা অসমীয়াত এবাৰ কৈছোঁ হেল্পলাইন নম্বৰটো হৈছে 1800345653 ক্ষমা কৰিব 1800345361 তাৰোপৰি বি এছ এন এল গ্ৰাহকৰ বাবে আন এটা গুৰুত্বপূৰ্ণ নম্বৰ হৈছে হেল্পলাইন নম্বৰ সেই নম্বৰটো হৈছে 1967 ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে পুনৰ নম্বৰকেইটা জনাইছোঁ হেল্পলাইন নম্বৰ 1800345361 আনটো নম্বৰ হৈছে 1967 এই দুয়োটা নম্বৰত আপুনি ফোন যোগে কিয়নো আপোনাৰ হাতত প্ৰতিটো সময়ত প্ৰতিটো ছেকেণ্ডৰ বাবে আপোনাৰ হাতত থাকে আপোনাৰ অতি প্ৰয়োজনীয় আপোনাৰ ফোনটো গতিকে এই ফোনটোৰ আপুনি উপযুক্ত ব্যৱহাৰ কৰক কিয়নো আপোনাৰ ৰেচন কাৰ্ডখন আপুনি যদিহে আপুনি মোবাইলটোৰ বাবেও যদি চিমখন উলিয়াবলৈ যায় আপুনি যদি আপোনাৰ ৰন্ধন গেছটোৰ পঞ্জীয়ন কৰিবলৈ যায় আপুনি যদি যিকোনো ক্ষেত্ৰত আপোনাৰ প্ৰতিটো মুহূৰ্ততে ৰেচন কাৰ্ডৰ আপোনাৰ প্ৰয়োজন হয় গতিকে এই ৰেচন কাৰ্ডখনৰ যদি কিবা আহুৱা থাকে এই আহুৱাহে কিন্তু আপোনাক আপোনাক সমস্যাত পেলাব পাৰে প্ৰয়োজনীয় সময়ত আপোনাক সমস্যাত পেলাব পাৰে গতিকে সমস্যাত নেপেলোৱাৰ উদ্দেশ্যে আপোনালোকৰ জ্ঞাতাৰ্থে হিতাধিকাৰীসকলৰ জ্ঞাতাৰ্থে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ জ্ঞাতাৰ্থে এই দুটাকৈ বিনামূলীয়া হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে গতিকে ঈশা নিউজৰ দৰ্শকসকল তথা সকলো লোকৰ বাবে আমি জনাই আছোঁ এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰটি আপোনাৰ যদিহে ৰেচন কাৰ্ডখনৰ কিছু সমস্যা হৈছে বা ৰেচন কাৰ্ডখনত আপোনাৰ কিছু সমস্যা হৈছে কিছু ভুল তথ্য সমৃদ্ধ হৈ আছে বা কিছু কোনো লোকে কেতিয়াবা দেখা পোৱা যায় ৰেচন কাৰ্ডক লৈও আবুৱা ভাৰে দেখা পোৱা যায় বিভিন্ন
স্থানত এনে খবৰ আমি স্থানৰ পৰা এনে খবৰ আমি পাইছো গটিকে জি কোনো ধৰণৰ জি কোনো সমস্যাৰ বাবে আপুনি অনতিপলমে শীঘ্ৰে আপোনাৰ হাতত থকা মোবাইল ফোনটোৰ পৰা ডায়েল কৰক বিনামূলীয়া হেল্পলাইন নম্বৰ 1800 34 53611 সংখ্যাকেইটা অসমীয়াত কৈছো এবাৰ 1800 34 53611 আনহাতে আন এটা নম্বৰ হৈছে বি এছ এন এল গ্ৰাহকসকলৰ বাবে এই নম্বৰটো 1967 1967 যদিহে আপুনি ফোন লাইন যোগে সংযুক্ত হ'ব নোৱাৰে তেন্তে আপুনি অভিযোগসমূহ আপুনি পোষ্ট কৰিও ডাকযোগে আপুনি পঠাওক ঠিকনাটো কৈছো ফুড চিভিল সাপ্লাইজ এণ্ড কনজিউমাৰ এফায়াৰ্ছ ডিপাৰ্টমেণ্ট ব্লক ই ফাৰ্ষ্ট ফ্ল'ৰ আসাম ছেক্ৰেটেৰিয়েট গুৱাহাটী 781006 আসাম পুনৰ এবাৰ ঠিকনাটো কৈছো যিটো ঠিকনাত আপুনি ডাকযোগে অৰ্থাৎ পোষ্ট যোগে আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব ফুড চিভিল সাপ্লাইজ এণ্ড কনজিউমাৰ এফায়াৰ্ছ ডিপাৰ্টমেণ্ট ব্লক ই ফাৰ্ষ্ট ফ্ল'ৰ আসাম ছেক্ৰেটেৰিয়েট গুৱাহাটী 781006 আসাম আমি জনাই আছো ঈশা নিউজৰ দৰ্শকসকলক এটাৰ্থে এই মুহূৰ্তত এটা জৰুৰী খবৰ অতি গুৰুত্বপূৰ্ণ খবৰ ৰেচন কাৰ্ডৰ আপোনাৰ কিবা ৰেচন কাৰ্ডৰ বাবে আপোনাৰ ৰেচন কাৰ্ডৰ ক্ষেত্ৰত কিছু সমস্যা হৈছে নেকি যদিহে সমস্যা হৈছে তেন্তে এতিয়াৰে পৰা কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই এতিয়াৰে পৰা আপুনি ফোনযোগে দিব পাৰিব অভিযোগ আৰু কি অভিযোগ থাকে সদ্যহতে দেখা পোৱা যায় আপুনি যিকোনো ক্ষেত্ৰত ৰেচন কাৰ্ডখন অতি প্ৰয়োজনীয় আহিলা প্ৰতিটো ক্ষেত্ৰত প্ৰতিটো মুহূৰ্তত প্ৰতিনিয়ত আপোনাৰ প্ৰয়োজন হয় ৰেচন কাৰ্ডখন এই ৰেচন কাৰ্ডখন যেতিয়া আপোনাৰ প্ৰয়োজন হ'ব সেই সময়ত যদিহে আপুনি দেখা পায় যে ৰেচন কাৰ্ডখনত কিছু আহোৱা আছে কিছু ভ্ৰান্তি আছে কিছু ভুল আছে কিছু তথ্য ছপাৰ বা যান্ত্ৰিক বিজুতিৰ সমস্যাৰ বাবে যান্ত্ৰিক বিজুতিৰ বাবে কেতিয়াবা দেখা পোৱা যায় যে ৰেচন কাৰ্ডখন আপোনাৰ কিছু তথ্য ভুলকৈ তাত সন্নিৱিষ্ট হৈ থাকে বা কোনো ক্ষেত্ৰত কোনো লোকে আভুৱা ভৰাও দেখা যায় এই ৰেচন কাৰ্ডৰ ক্ষেত্ৰত কিন্তু এতিয়াৰে পৰা কোনো চিন্তাৰ কাৰণ নাই ঈশা নিউজৰ দৰ্শকসকলৰ কেতাৰ্থে আমি জনাই আছোঁ এই মুহূৰ্তত সেই ভাল খবৰটো ৰেচন কাৰ্ডৰ যদিহে কিছু কোনো সমস্যা হৈছে যিকোনো ধৰণৰ সমস্যা হ'ব পাৰে এই সমস্যাসমূহ সমাধানৰ বাবে আপুনি এতিয়া বিনামূলীয়াকৈ অনতিপলমে শীঘ্ৰেই আপুনি যোগাযোগ কৰিব পাৰিব হেল্পলাইন নম্বৰৰ জৰিয়তে ফোন কৰি অভিযোগ দাখিল কৰিব পাৰিব নম্বৰকেইটা দৰ্শকসকলক এটাৰ্থে পুনৰ জনাই দিছোঁ 1800 34 53611 আনটো নম্বৰ হৈছে বি এছ এন এল গ্ৰাহকৰ বাবে 1967 পুনৰ নম্বৰকেইটা কৈছোঁ অসমীয়াত 1800 34 53611 আনটো নম্বৰ বি এছ এন এল গ্ৰাহকৰ বাবে সেই নম্বৰটো হৈছে 1967 অৰ্থাৎ 1967 এই দুয়োটা নম্বৰ আপোনাৰ ফোনটোৰ পৰাই আপোনাৰ হাতত থকা ফোনটোৰ পৰাই এই দুয়োটা নম্বৰ ডায়েল কৰক আৰু জনাওক যে কি হৈছে আপোনালোকৰ সমস্যা ৰেচন কাৰ্ডখনক লৈ কি অভিযোগ আছে আপোনাৰ ৰেচন কাৰ্ডখনক লৈ এনেধৰণৰ সকলো কথা সন্নিৱিষ্ট কৰি আপোনাৰ অভিযোগটো এই নম্বৰকেইটাত ফোন কৰি জনাওক পুনৰ দৰ্শকসকলক এটাৰ্থে শেহত এবাৰ নম্বৰকেইটা আৰু ঠিকনাটো কৈ দিছোঁ 1800 34 53611 আনটো নম্বৰ হৈছে বি এছ এন এল গ্ৰাহকৰ বাবে সেই নম্বৰটো 1967 এই নম্বৰকেইটাত আপুনি অভিযোগ দিব পাৰিব যদি এই নম্বৰকেইটাত আপুনি অভিযোগ দাখিল কৰিবলৈ আপুনি সমস্যাত পৰিছে তেন্তে আপুনি পোষ্টযোগে ডাকযোগে আপোনাৰ অভিযোগ প্ৰেৰণ কৰক ফুড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফায়াৰ্ছ ডিপাৰ্টমেণ্ট ব্লক ই ফাৰ্ষ্ট ফ্ল'ৰ আসাম ছেক্ৰেটেৰিয়েট গুৱাহাটী 781006 আসাম আমি জনাই আছোঁ পুনৰ সেই ঠিকনাটো ফুড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফায়াৰ্ছ ডিপাৰ্টমেণ্ট ব্লক ই ফাৰ্ষ্ট ফ্ল'ৰ আসাম ছেক্ৰেটেৰিয়েট গুৱাহাটী 781006 আসাম গতিকে এতিয়াৰে পৰা আপোনাৰ ৰেচন কাৰ্ডৰ যদি কিবা সমস্যা হৈছে তেন্তে চিন্তাৰ কোনো কাৰণ নাই শীঘ্ৰে আপুনি ফোনযোগে জনাব পাৰিব আপোনাৰ সহায়ৰ বাবে প্ৰতিটো মুহূৰ্তত সাজু থাকিব এই হেল্পলাইন নম্বৰকেইটা এবাৰ জনাই দিছোঁ 1800 34 53611 আৰু পুনৰ কৈছোঁ 1800 34 53611 আনটো নম্বৰ হৈছে 1967 অৰ্থাৎ 1967 বি এছ এন এল গ্ৰাহকৰ বাবে এই নম্বৰটো দুয়োটা নম্বৰ টোল ফ্ৰী কোনো ধৰণৰ আপুনি পইচা ইয়াত দিব নালাগে কোনো ধৰণৰ পইচা নিদিয়াকৈ আপুনি আপোনাৰ হাতত থকা ফোনটোৰ
পৰাই অভিযোগ দাখিল কৰিব পাৰিব আৰু আনহাতে আৰু এটা নম্বৰ আৰু এটা ঠিকনা হৈছে হেতু আপুনি ডাক যোগে আপোনাৰ আপোনাৰ অভিযোগখিনি লিখি দিব পাৰিব হেয়া হৈছে ফুড সিভিল সাপ্লাইজ এণ্ড কনজিউমাৰ এফায়াৰ্ছ ডিপাৰ্টমেণ্ট ব্লক ই ফাৰ্ষ্ট ফ্লৰ আসাম সেক্রেটারিয়েট গুৱাহাটী 781006 আসাম গতিকে এতিয়াৰ পৰা পলম নকৰিব চিন্তা নকৰিব কি সমস্যা হৈছে আপোনাৰ ৰেচন কাৰ্ডখনক শীঘ্ৰে ৰেচন কাৰ্ডখনৰ এই সমস্যাসমূহৰ বিষয়ে আপুনি এই নম্বৰকেইটা ডায়েল কৰক আৰু ফোনযোগে অভিযোগ জনাওক তাৰোপৰি আপুনি পোষ্টযোগে এই ঠিকনাটো নামি দিয়া হওক ঠিকনাটোত আপোনাৰ সকলো অভিযোগ দাখিল কৰক।